So guys, আজি আমি আহিছো নগাঁৱৰ নিশান আৰু Datsun Showroom ধানভি মটৰছলৈ। আজি আপোনালোকক দেখুৱাম Datsun Redi-Goৰ ফেচলিফ্টৰ সকলোবোৰ ফিচাৰ্ছ আৰু জনাম ইয়াৰ প্ৰাইচ আৰু মাইলেজৰ লগতে আটাইবোৰ তথ্য। So guys, ভিডিঅ'টো শেষৰলৈকে চাব। আহক আমি প্ৰথমতে চাই লওঁ গাড়ীখনৰ এক্সটেৰিয়ৰটো। আগৰ Redi-Go-খনতকৈ সন্মুখ ভাগটো কিমান চেঞ্জ হৈছে আপোনালোকে দেখিবলৈ পাইছে। সন্মুখত নতুন LED DRLছৰ লগত ফগ লেম্পছ থাকিব। মাজত Datsunৰ লগৰ সৈতে থাকিব ক্ৰোম ফিনিশ গ্ৰিল ডিজাইন। হেডলেম্পছৰ লগত ইণ্ডিকেটৰ দেখিবলৈ পাব। সাইডত আপোনালোকে দেখিবলৈ পাব ইন্টাৰনেলি এডজাস্টেবল ORVMs, বডি কালাৰ ডোৰ হেণ্ডেলছৰ লগত দেখিবলৈ পাব ইণ্ডিকেটৰ্ছ আৰু Datsunৰ বেজিং। এবাৰ Redi-Go-খনত আপোনালোকে পাব ষ্টিল হুইল, ডুৱেল টন পেণ্টা ব্লেড হুইল কভাৰৰ সৈতে, যিটোৱে গাড়ীখনক বহুতো আকৰ্ষণীয় কৰি তুলিছে। ফ্ৰণ্টত পাব ডিস্ক ব্ৰেক আৰু পিছত থাকিব ড্ৰাম ব্ৰেক। গাড়ীখনৰ লেংথ হ'ল 3.4 মিটাৰ, হাইট 1.5 মিটাৰ, গ্ৰাউণ্ড ক্লিয়াৰেন্স 187 মিলিমিটাৰ আৰু টাৰ্ণিং ৰেডিয়াছ 4.7 মিটাৰ। হোৱাইটৰ উপৰিও ব্লু, ৰেড, ব্ৰাউন, গ্ৰে আৰু চিলভাৰ কালাৰতো উপলব্ধ হ'ব এই Redi-Go। এতিয়া চাওঁ আহক গাড়ীখনৰ বেক চাইডটো। বেক চাইডে নতুন ডিজাইনৰ টেইল লেম্প দেখিবলৈ পাব LED ছিগনেচাৰৰ সৈতে, লগতে থাকিব ৰিয়েৰ পাৰ্কিং সেন্সৰ্ছ, ৰিফ্লেক্টৰ্ছ আৰু Datsunৰ লগোটোৰ তলতে থাকিব ৰিয়েৰ পাৰ্কিং কেমেৰা। ওপৰফালে আপোনালোকে এণ্টেনাৰ সৈতে দেখিবলৈ পাব ষ্টাইলিছ ৰুফ ৰেইলছ, যিয়ে গাড়ীখনক অধিক আকৰ্ষণীয় কৰি তুলিছে। এতিয়া চাওঁ আহক ছেফটি ফিচাৰ্ছসমূহ। ABS, EBD, ৰিয়েৰ ডোৰ চাইল্ড লক, front seat belt reminder, immobilizer, overspeed warning, rear parking sensors, remote keyless entry, central locking, rear camera আৰু front seat beltor লগত পাব পিটেনছনাৰ আৰু লোড লিমিটাৰ। গাড়ীখনৰ বুট স্পেচ হ'ল 222 লিটাৰ আৰু ছেকেণ্ড ৰ' চিটকেইটা ফ'ল্ড কৰি ল'লে বুট স্পেচ পাব 514 লিটাৰ। এতিয়া চাওঁ আহক গাড়ীখনৰ ইণ্টেৰিয়ৰসমূহ। ফ্ৰণ্টত আপোনালোকে দেখিবলৈ পাব পাৱাৰ উইণ্ডোজ আৰু ডোৰত দেখিবলৈ পাব বটল হোল্ডাৰ্ছ আৰু স্পীকাৰ্ছ। ফ্ৰণ্টত আপোনালোকে দেখিবলৈ পাব এয়াৰবেগছ, 3 স্প'ক ষ্টেৰিং হুইলৰ লগত দেখিবলৈ পাব আপোনালোকে ষ্টাইলিছ ইনষ্ট্ৰুমেণ্টেল ক্লাষ্টাৰ। চেণ্টাৰ কনচলত থাকিব 8 ইঞ্চ ইনফ'টেইনমেণ্ট স্ক্ৰীণ, এণ্ড্ৰইড অটো আৰু এপল কাৰপ্লেৰ সৈতে। তাৰ তলতে থাকিব মেনুৱেল AC কণ্ট্ৰলছ, 12V চকেট, USB চাৰ্জিং পৰ্ট, অটো ড'ৰ লক আনলক বাটন। তাৰ তলতে থাকিব কাপ হোল্ডাৰ্ছ, উইণ্ডো আপ এণ্ড ডাউন বাটন, লগতে থাকিব গিয়াৰ লিভাৰ আৰু হেণ্ড ব্ৰেক। এতিয়া চাওঁ কো ড্ৰাইভাৰ ছাইডটো। ডেছবৰ্ডত অলপ স্পেচ পাব য'ত আপোনালোকে ফোন, পাৱাৰ বেংক আদি থ'ব পাৰিব। ঠিক তলতে দেখিবলৈ পাব গ্ল'ভ বক্স, যিটো খুবেই স্পেচিয়াছ। তাত আপোনালোকে গাড়ীৰ কাগজ পাতি আদি থ'ব পাৰিব খুব সুন্দৰকৈ। গতিকে গাড়ীখনত আপোনালোকে ষ্ট'ৰেজৰ কোনো অসুবিধা নাপায়। এতিয়া চাওঁ আহক আপোনালোকে ছেকেণ্ড ৰ'ত কি পাব। ড'ৰ্ছত পাব বটল হোল্ডাৰ্ছ আৰু তাৰ লগতে থাকিব মেনুৱেল উইণ্ডো আপ এণ্ড ডাউন লিভাৰ। ছেকেণ্ড ৰ'ত আপোনালোকে ভালেখিনি স্পেচ পাব য'ত লেগৰুম আৰু হেডৰুমৰ কোনো অসুবিধা নাপায় আৰু য'ত দুজনকৈ এডাল্ট খুব ধুনীয়াকৈ বহি যাব পাৰিব। এতিয়া চাওঁ আহক Redi-Go-খনৰ ইঞ্জিন স্পেচিফিকেশ্যনসমূহ। ইয়াত আপোনালোকে দুটা ইঞ্জিন ভেৰিয়েণ্ট দেখিবলৈ পাব। এটা হ'ল 3 চিলিণ্ডাৰ 800cc পেট্ৰল ইঞ্জিন, যাৰ মেক্স পাৱাৰ হ'ল 53.64 bhp at 5600 rpm আৰু মেক্স টৰ্ক হ'ল 72 Nm at 4250 rpm। আনটো হৈছে 3 চিলিণ্ডাৰ 1000cc পেট্ৰল ইঞ্জিন, যাৰ মেক্স পাৱাৰ হ'ল 67.05 bhp at 5550 rpm আৰু মেক্স টৰ্ক হ'ল 91 Nm at 4250 rpm। দুইটা ভেৰিয়েণ্ট অট'মেটিক আৰু মেনুৱেল ট্ৰান্সমিশ্যনৰ সৈতে উপলব্ধ হ'ব। গাড়ীখনত আপোনালোকে ফুৱেল টেংক কেপাচিটি পাব 28 লিটাৰ্ছৰ আৰু য'ত আপোনালোকে মাইলেজ পাব 20ৰ পৰা 22 kmpl-ৰ। এই গাড়ীখন Datsunনে খুব আকৰ্ষণীয় প্ৰাইচত লঞ্চ কৰিছে, যাৰ বেছ ভেৰিয়েণ্ট ডিৰ অন ৰোড প্ৰাইচ হ'ল 3,30,000, ছেকেণ্ড ভেৰিয়েণ্ট এৰ দাম হ'ল 4,10,000, টপ ভেৰিয়েণ্ট টিৰ দাম হ'ল 4,33,000, টপ ভেৰিয়েণ্ট টি অপশ্যনেলৰ দাম হ'ল 4,72,000। ইয়াৰ উপৰিও গাড়ীখনৰ সকলো তথ্যৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ মতামতসমূহ এটি কমেণ্টৰ জৰিয়তে জনাব।